হয় পাপৰি কেইবাদিন ধৰি অৰুণাচল প্ৰদেশত ধাৰাসাৰে দি থকা বৰষুণৰ ফলত যে পাছিঘাটৰ পৰা আলঙলৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথ 13 নং ৰাষ্ট্ৰীয় ঘাইপথ প্ৰকাণ্ড শিল এটা পৰি ৰাস্তাত পৰি আবদ্ধ হৈ পৰিছে গোটেই যান বাহন আৰু এই বাটেদি যেহেতু পাছিঘাটৰ পৰা আলো হৈ টুটিং বিভিন্ন অৰুণাচল প্ৰদেশৰ বৃহৎ অঞ্চললৈ যিটো বৰ্ডাৰলৈ যাব লাগে গতিকে যোৱা ৰাতিৰ পৰা এই প্ৰকাণ্ড শিলটো পৰি থকাৰ বাবে বহুতো যান বাহন আবদ্ধ হৈ পৰিছে ইতিমধ্যে তাৰ প্ৰশাসনে এই হীৰাখণ্ড টুকুৰা টুকুৰি কৰি ৰাস্তাটো মুকলি কৰাৰ চেষ্টা অব্যাহত ৰাখিছে যদিও এতিয়ালৈকে ৰাস্তাত যাতায়াত কৰিব পৰা খবৰ আহি পোৱা নাই নিশ্চয় কিছু সময় পিছতে খবৰ আহিব কি অৱস্থা হৈছে আৰু অতি গুৰুত্বপূৰ্ণ পথ সেইটো যেহেতু সেই পাছিঘাট পাৰ হয় সেই পাতে দিয়ে বৃহৎ অঞ্চললৈ যাব লাগে তাত সংগম বুলি এখন ব্ৰিজ আছে হেগিং ব্ৰিজ সেই দলং কিয়নো এই সময়খিনি বিশেষভাৱে আমি যদি চাওঁ জুন জুলাইৰ মাহৰ এই সময়খিনিত গৰমৰ বন্ধ মাহ সকলোৱে ভাবে যে গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি প্ৰাকৃতিক সেই মনোমোহা পৰিৱেশ বিচাৰি অৰুণাচললৈ যাবলৈ তেওঁলোকে বিচাৰে সেই বিশেষ দলংখন আকৰ্ষণৰ কেন্দ্ৰবিন্দু গতিকে যিসকল লোক আবদ্ধ হৈ আছে তাত এনেধৰণৰ কোনো লোক বা পৰিয়াল আবদ্ধ হৈ আছে নেকি কিবা খবৰ লাভ কৰিছে খবৰ লাভ কৰা নাই যদিও অলপ পিছতে আমি খবৰটো পাম আৰু যেহেতু অৰুণাচল প্ৰশাসনে যোৱাবাৰ যিটো এনে দুৰ্ঘটনা হৈছিল অৰুণাচল সীমান্তলৈ গৈ মেচুকালৈ গৈ গতিকে সেই অঞ্চলত আগৰ পৰাই অৰুণাচল প্ৰশাসনে যে জাৰি কৰিছে যে তাত এনে সময়তে তাত ভ্ৰমণ যাতে নকৰে বাহিৰৰ লোক যাতে টুৰিষ্ট বা পৰ্যটন তাত ফুৰিবলৈ নাযায় যে ভূমিস্খলন যিকোনো সময়তে হ'ব পাৰে গতিকে সতৰ্কতা জাৰি কৰি থৈছে গতিকে এই কেইবাদিনতে প্ৰায় চিয়াং নদীৰ কাষে কাষে অৰুণাচল প্ৰশাসনে মাইক যোগে বা বিভিন্ন প্ৰচাৰ মাধ্যমৰ যোগেদি সতৰ্কতা জাৰি কৰি নৈ পাৰলৈ নাযাবলৈ কৈছে পৰ্যটনসকলেও নাযাবলৈ কৈছে অনুমতি দিয়া নাই বাহিৰৰ পৰা বেছি পৰ্যটন আবদ্ধ হৈ থকাটো কম পৰিমাণে হ'ব গতিকে অৰুণাচল প্ৰশাসনে কেইবাদিন ধৰি এইটো যিটো সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰি আছে আৰু সন্ধিয়ালৈ যদি এনেকৈ ইয়াতে কাম কৰি থাকে তেতিয়াহ'লে পথটো মুকলি হ'ব পাৰে বুলি আশা কৰিব পাৰি বন্ধ হৈ পৰিছে বুলি জানিব পৰা গৈছে পথছোৱা হয় যোৱা নিশাৰ পৰাই বন্ধ হৈ আছে নিশা কেই বজাত শিলটো পৰিছে একেবাৰে ধৰিব পৰা নাই কিন্তু ৰাতিপুৱা যিহেতু ৰাতিটো তাত চলাচল একেবাৰে বন্ধ হৈ আছে বৰষুণৰ কাৰণে নচলে ভয়ত আমি আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ আমাৰ হাতলৈ সেই দৃশ্য আহিছে আমি দৃশ্যটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ এটা প্ৰকাণ্ড শিল কেনেদৰে খহি পৰিছে ৰাষ্ট্ৰীয় ঘাইপথছোৱাত সেই দৃশ্যটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই পথছোৱাৰে মূল পথ এই পথছোৱাৰে দেশী বিদেশী পৰ্যটকৰ আগমন ঘটে দেশী বিদেশী পৰ্যটকে প্ৰকৃতিৰ সেই ৰং চাবলৈ অৰুণাচললৈ আহে আৰু এই পথছোৱাৰে তেওঁলোকে সেই সীমান্ত পাৰ হৈ অৰুণাচলত প্ৰৱেশ কৰে গতিকে সেই পথছোৱাৰ আজিৰ এই অৱস্থা সম্পূৰ্ণৰূপে তথ্যবস্ত এটা অৱস্থাৰ মাজত আছে কিয়নো গাতে লাগি থকা সেই পাহাৰখনৰ পৰা চিয়াং জিলাৰ এই পথছোৱাত এটা প্ৰকাণ্ড শিল এনেদৰে খহি পৰা পৰিলক্ষিত হৈছে আৰু পথছোৱাৰ দুয়োপাৰে একাংশ লোক আবদ্ধ হৈ আছে বুলি জানিব পৰা গৈছে বহু বাহন আবদ্ধ হৈ পৰিছে আৰু যদিও বা আবদ্ধ হৈ পৰিছে তাত বিপদৰ শংকা ঘনীভূত হৈ থকা দেখিবলৈ পোৱা নাই কিয়নো ইয়াৰ পূৰ্বে অৰুণাচল প্ৰশাসনেই হওক বা অসম প্ৰশাসনেই হওক এই সময়খিনিত সেই স্থানলৈ পৰ্যটকসকলক নাযাবলৈ বাৰম্বাৰ নিষেধাজ্ঞা জাৰি কৰি থোৱা হৈছে চেক গেট তাত স্থাপন কৰা হৈছে গতিকে সেইসমূহ পাৰ হৈ এতিয়া হয়তো সেই স্থানেৰে যাতায়াত সুচল হৈ থকা নাই যাৰ বাবে কিছু ভাল খবৰ বুলিও এই মুহূৰ্তত ক'ব পাৰি কিন্তু নহ'লে এক ভয়ংকৰ পৰিৱেশ পৰিস্থিতিৰ হয়তো সন্মুখীন হ'বলগীয়া হ'লহেঁতেন একাংশই এই সময়খিনিত নেৰানেপেৰা বৰষুণ অব্যাহত আছে যাৰ পৰিপ্ৰেক্ষিততে চিয়াং জিলাৰ মূল পথ যোৱা এই পথছোৱাৰ ওপৰতে এই প্ৰকাণ্ড পাহাৰৰ শিলটো খহি পৰি এইদৰে আবদ্ধ হৈ পৰিছে আমি দৃশ্য দেখুৱাইছোঁ পাছিঘাট এই অঞ্চলটোৰ এই 513 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে দৈনিক হাজাৰ হাজাৰ পৰ্যটকৰ বাহন আহ যাহ কৰে কিন্তু এই সময়খিনিত আগতীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে আজিৰ সেই পৰিৱেশ দেখিবলৈ পোৱা নাই কিন্তু এতিয়াও পথছোৱা মুকলিৰ বাবে প্ৰশাসনে অহৰহ প্ৰচেষ্টা অব্যাহত ৰাখিছে যদিও এই পৰ্যন্ত কিন্তু সফল হ'ব পৰা নাই আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত